কান্দিও সকলো ধপি লাও বল কিন চাকো পিঠি দিলাও যে সেই কাৰ্য কমে অনুকূল নকয় পূৰ্বতে আৰু কিছু নকৰে ভকত তেৰ কৰি চাইলে উঠেৰাই মাতিলে ঊন মাত উঠকু ককায় বসু যাতিলি নকৰেঞ্জান ধৰি হৰি কবি মুখ যিওক নজানে দেহ সুখ দুখ কবে আপোন মানে হাৰ বালা কাজা হবনে ইহাৰি গান্ধ গান্ধী ৰাতি নগৰী পাছে বুঢ়াকালে পাই ভাঙিলে নগাৰ নিৰ্গুণ জীৱেকে বোলে মূৰেকে জগাৰ জৰু পত সুখ দু নাহিকে জীৱ ৰ এদক অস্বীকাৰ কৰি ভৈলাথৰবৰ এবে কওঁ শুনিও ক জীৱৰ পিলাই বিচুৰি জীৱে নানা দুখ পায় নগৰৰ ভঙে ৰাজা মহা চিন্তা পায় ইমতে তৰিব দুখ ন জানো পায় তথাপিতো বিষয় কাহ ভোঞী বে জান ভুঞ্জী বেন দুখে কৰয় কন্দান ইহ পৰ লোকৰ ভাই কধৰা কৌৰী আজ্ঞাপুত্ৰ পকিলাহা মহাযত গৌৰী নগৰত মহাঘোষে ভঞ্জিল পাৰ তথাপি এৰি বেগোজে ভোঞান্তেনী বে দুখ কলে মোৰ দুখ হোৱে দূৰ প্ৰচণ্ড বেগৰ ভাই মৃত আকীৰ পায় উঠিব লাগিলা পুৰাণ জনপুৰ চায় এৰশ চৰ সংবৎৰ কালবাৰ মাখ বুলি যাক প্ৰচণ্ড যে বেগ নাম জানিবা তাক আৰ এক বিৰ নামত প্ৰজাৰ খনি পাত জ্বৰ নাম জানি পাতাহাৰ মৰি বৰ বেলা চয় দণ্ডে যে দণ্ডে কে ধৰায় বাহিৰত চেঞ্চাত ভিতৰে কৰায় নগৰ বেৰীয়াকেতো লগালে অগনি জলয় প্ৰচণ্ড বনে নগৰকে মঙ্গিৰ জালাতো যে বে পুৰ পুৰয় নগৰ মহাভূৰণজনে কাম্পে কলে বৰ নগৰৰ লোকত শিলনোচৰ হবেও কাম্প জুই দেখি নগৰৰ যষষ্ঠী যৌৱনে ৰাখী বেহিলে দুৱাৰ গজাবে নপাই সবে ভোঞ্জয় নিকাৰ দাঁৰ পালত দেখে ধাতত উদ্ধত পৰিল একলে যোজনতে আতিশয় ভাগৰিল এৰিলন্ত দুৱাৰক পাছে সেনাপী যৱনো পাই কত হন্তে ভয়সো দুৱাৰৰ ভংগ পাছে নিপতি শুনিলৰম সন্তাপক কৰি অশেষক কান্দি লগৰ এইবেলাগ ভোণাহি মন ওলাবে ন পাৰি তাতে কৰয় ভ্ৰমণ বিষক উত যেন সপৰ নীলয় দৈৱে অমনীলাগী চৌপাশে জ্বলয় হীৰা বাজু বেনাৰিয়া থাকে ভে তৰ ৰাজৰু ভৈলেক সেই হিমতে ভৈলেক চিন্তন হাত ভৰি নল নলৰয় চকুৱে সঁচাৰে ৰাজা মুখে ন মাতয় বান্ধব কষাই করয় কদ ভাজা কসমরিয়া রাজা আকুলিত মন এবে হি মি যাবে খোঁজু মরি ভার্যা পুত্রগণ মূর জীবী মূর পুত্র গণ লেতুরি পেতু মতে পালিবো এ বে ভাইজায়ে কয়িনে তাক্বাৰ নাহিকে সহায় তথাপিতো জমে মোক জমালয়ি তাক সম্বাৰ ধাৰমো ত থাকিলে কলাগি নপাই লো খুজিবে তাক ময়ি মন্দ ভাগি মই যেবে স্নান কৰো তেবেহে স্নান নহয় অ ভুঞ্জিলে সবে বিলাই গৈ লাখ নগৰ এৰিয়া সবে নানা থানে গৈ লাৰৰ কি সৰ পক গাতত পুতি থৈ লাগিয়া সবে চাৰ খাৰ ভৈ ল ভূতালি নগৈ লৱনে ৰাজাক ধৰি আজুৰি পিজুৰি টানি গলে তোকে আৱৰিলা ৰাজা ভৈল সচেতন পুৰাণী মিত্ৰক পাকৰিলা পুৰাণ জান যজ্ঞ কৰি মাৰি আছে পশুক পূৰ্বত সেই পশু সাপতিয়া আছে পথাৰত অমৰণ কালৰ দুখ আপোনাৰ স্মৰী শাৰী শাৰী আছে কবে কুঠাৰক ধৰি নিৰাজাক দেখি আকো পুঠাৰৰ কোবে কবেকৰয়োহাৰ অ নাৰীৰ সংঘাত কৰিলে গজৰ ফল ভুঞ্জী ফুৰে নৰক অসংখ্য নৰক ভুঞ্জি আিয়ানীৰ পতী আকৌ মানুহা ভৈলা উত্তী ত্ৰি কচি আজাত এৰিলা কৰি ৰা উপজিলা মহ উপজিলা তাহান ঘি ৰাজা পাৰ্থী নৱৰী শিৱৰ সংসাৰ দুখা শুনিলা হৰেকে চাৰাংসাজীৱ স্বৰূপ ঈশ্বৰক এৰি পৰে ঘৰ সাংসাৰ কৰে কোননো তৰিবীনে হৰিতা ভকত গুৰু সেৱা পিনে আৰু কাৰো নাহিকে নিচাৰ শুনি উকা অভি যেনমতে জীৱে কৰ্ম যোগী গুৰু লা ব্ৰহ্মলোক আদিত বৈৰাগ উপজায় নপধা ভক্তি গপ যে আত্মা কাৰকী অনায়কে যাৱে ঘোঁৰা সংসাৰক দৰে নামতমলয়া ধজনীপতি উত্তম স্বয়ম্বৰে ৰাজমাণী তই বৈদ্যভিত জাত ভৈলা কন্যায়ে কানি প্ৰকৃত ইক্ষণা নাম জগতে বখানী হৌৰাগৰ নাম সজানা মহামানী অপাচে কাট পুত্ৰ বা কি ভ্য কৰা যাৰ পলবীতে পৰাক্ৰমে জগত দেখাৰ মহাপৰা ভুল্য সবে দ্ৰবীৰ দেখৰ অভূত নিৰ্ভূত পুত্ৰ ভুল্য একৈকাৰ মলয়া ধ জৰ বংশ যতে কবয় কবো গুণে গুণ অন্তৱাতি সায়ীতিপাল কৰ্বকাল কবে ভলা অন্ত আতি ভাল নামে অকৃতা কন্যাৰ ৰাজাৰ কুমাৰী কৰিলা অগতি বিহা গীতুৰ নাৰী অকৃত ক্ষণাৰ এক পুত্ৰ ভৈল্য জাত নামে তিনিহি জগতে প্ৰখ্য়াত ধমবাহ নামে ভৈলা দৃঢ়যুক্ত সূত্ৰ বল বিপৰাক্ৰমে ভৈল মহাজ মহা গুণ অন্ত ভৈলা অগশিৰ নাতি মহন্ত সকলে যাৰ গুণগাতি দেখেৰাজাই আপোনাৰ পুত্ৰ ৰাজ্য ধৰ ভৈলো বৃদ্ধ হেন জানিহিলৰে চাৰ পুতৰ সমাজত ৰাইজ বিভাগী সকলি বে ঈশ্বৰকোলা চাল এৰি দণ্ড ছত্ৰ ৰাইজ যত পাৰিজন হৰি ভক্তি গৌৰীভাকহনি প্ৰতি ৰাম ৰাজ্য এৰি বন গলিলানি পৱৰে ভিউ জান্তৰি কৰি সতি পয়ে গয়া পইলাশী টো থান পৰম প্ৰবৃত ভূমি দেখি বিদ্যমান অনামে চন্দ্ৰ ৰস ৰসে গা নদী মনোহাৰ তাম্ৰপণী বটু দ কাহ বহে খৰ তাৰ হি জলে নামি ৰাজা কৰিলন্তেৱ দৰ্পন কৰিলা জল দান বাহিৰে ভিতৰে যত পতেক আছিলৰ পৰশে পাপ সকলে গুচি ললমূল খায়নু কৃষ কৰি ৰায় হৰি ভক্তিৰ সতৰ মিলা সমুদায় অবাত জাৰ ঘামাও কঢ়িয়া ভাল মান্দা কৰি একো বস্তু নলয় সুখত দুখত নোহোৱা গুলিত মন ভবে বহি থাকে ৰাজা কৰি আজত মনৰ যত কৰিলে ক্ষয় যমনীয় মাদি কৰি ব্ৰত আচৰ ইন্দ্ৰিয়গণক পাছে কৰিলে কশ ব্ৰহ্মতঃ প্ৰৱেশী মন গৈয়া ব্ৰহ্মৰস ৰামদেৱৰ বৰষ একন্ত চিন্তি ব্ৰহ্মণৰে চৰ আন্তি ঈশ্বৰক দেখি আসত আত্মাতৰ মন কৰি থাকন্ত মনত ঈশ্বৰত যে ভে কি ৰ'ল এক মূৰ্তি অবিদাজনিত সুখে ভল বীৰগতি গুৰুৱে কহিলা যিটো জ্ঞানক পূৰ্বত সেই জ্ঞানে আত্মাক দেখিলা শৰীৰত যেখনে দেখিলা আপোনাক ব্ৰহ্ম ৰূপ সংসাৰ এৰিয়া ভৈলা মহাশ বৈধ অভিজি হৰি পাছে এৰিয়া ভোগ আখ সম কৰ্মতে তে হো ভৈলত নৈৰাস কায় বাক্য মনে বৰ কঢ়িয়াবিশ্বাস স্বামীক শুশ্ৰষা কৰী বনবাস অৰ্ভে শুশ্ৰষাক ৰয় ব্ৰত ধৰি আপোনাৰ স্বামীক দেৱতঃ বুদ্ধি কৰি ফটা কানি উৰি তনু কৰিলতঃ কুশ মুকুত ভৈলে কচুল শৰীৰকো এইমতে এচা দেৱী স্বামী সেৱা কৰি পৰমহৰি শেষু মহন্তৰা মহৰিখনে ৰাজলোক ভৈল বৈদৱীতে সমীপক গৈল ৰাজাৰচৰণে গৈ আদিনা ধুই কৰ দেখিলন্ত নিৰচা সভ হৈ নচৰ মহ তেৱে কৰ অন্ত কন্দন হা প্ৰাণ নাট বুলি ক'ৰ দুখ মন হৰি হৰি বিধি কিনো কৰিলা বিপতি মই থাকিলো হৈ গল প্ৰাণপতি মহাশোকে পৃথিৱীত দলিয়া কৰিল গিদি মুষ্টি হানি সতি আশেষ কান্দি লৰা বহি যায় সৰসৰি কৈ কজা সাণেশ্বৰ মোক পৰিহৰি পৃথিৱীখন অকদৃষ্ট কৰে অপকাৰ তাকৰ আখিও কচি দুৰ্য নৰমাই সতৰে উঠি উনাটো দৌৰি হলো সৰ কত পৰা ভৱলোকে কঢ়িবালক তুমি দৰি তৰ নাহা মই মাতো মোক মাথা উ নাচাহা এহিমতে বিলাপকৰয় বৰণাৰী পাছে এক বুদ্ধি পাইলা মনত বিচাৰি কাছ চৰি আনি যে বেচিটা সাজিলাক তুলি অগনি দিল লাগি আগনি কাঠ ছয় আপুনিও দেৱী তাতে পৰিবাকজা চায় এইবেলা টান পূৰ্ব বুঢ়ী দশমী আঁকিলা পুৰাণী মিত্ৰ পিত ৰূপ ধৰি অনেক মধুৰতাংক বচন বোলয় বৈদ্যভীৰ যেন মতে মন শান্ত হৈ নাৰদৱতে গুণাহা প্ৰাচীন পৰিমাৰ আগত কথা কহি পোহৰি মলয় ধ্বজত বুলি জিনি পতী প্ৰধান কৰ্ম যুগ ভকতিৰ গুৰু কৰি জান ৰি গিতিয়া মৰি আছে পুৰাঞান তিৰি ৰস্বৰূপা ভৈলা উপাসনো গভকতি গ ধৰি লিয়া মলয় ধুৰু কৰি লা পৈত উপজিলা দিহ পৈৰাগ নামে কন্যা জানা মহাভাগ সাক্ষাত ৰাম স্বৰ্চন বন্দন দাস ৰাম স্ব ন কীৰ্তন পদ কেৱন স্মৰণ অৰ্চন বন্দন দাস হজানা মহাজান

পুত্ৰ যে পুত্ৰেহি মোমাৰ আগত কহিলো শুনি পবৃত ইখন বুলি কহিলো যাক কিহ যে বৈৰাগ্য নাম জানিবা তাক অগষ্ট কৰিলা বিহা ডাঙৰ সি অগষ্টী বুলি আকোধ মন জানাৰ দুয়ো ভৰলা পৰিযোগে পুতাই লও তাৰে নাম জানাই তো সী আত্ম নিবেদন ভৈলা তাতে নৱবিধ ভক্তিতে বধিলভিলা হৰি আৰাধ টেবে কোলাচলে গৈলা জীৱৰ পুৰাণী সকাহানা দেৱ হৰি তেহে আহিলা জানা বিষ্ূপ ধৰি যজ্ঞ বি কৰিলা কৰ্মযোগব কতি ক শ্ৰৱণ কীৰ্তন ফল কৰিধিক এহিয়েতো ঈশ্বৰৰ কৃপাও বজিল বিপৰস্বৰূপ ধৰি খেদিয়া ৰাখিল মুকুটি গুচাই এপাছে কৃপা কৰি লন্ত বৈধভিক পাঞ্চ পুৰুষাৰ্থক দিলন্ত যেন মতে বৈধভিক ঈশ্বৰে বুজালে তাৰ কথা কওঁ শুনিও কমহি পালে কাহাৰকোমাৰী তুমি শুনাবৰণাৰী প্ৰণন কৰা কাক লাগি গেৰি পাৰি চিতাত তুলি চাদো পুৰি নেই জুই ইটো জনাৰ অসম মই কে তোমাৰ সখী জানা সাৰে সাৰ সকলে ইন্দ্ৰিয় প্ৰৱতাই বাৰে বাৰ মই এই ৰাত তুমি মৰা সমুদায় মথৰ জীৱন যেন জলবিনে নাই মোৰে সেই অংগ তুমি মোৰে খৰি ভৰি দেহক বুলিলা আত্মা স্বৰূপ পাখৰি মোক পাখৰিলা পাখৰীয়া পোন আক সেইবিলাক মায়া লাগ পাইলে ক তোমাক দেখনৰ পৰা তুমি গৈলা ভৈলাও চেতন নৰসৰ তোগভুঞ্জী ৰংগ মন এক নাৰী আছে হাজি মহাজত কৰী অন্য শৰীৰ এটা কণুৰি বৰী তাহাতে পহিয়া বুদ্ধিৰে মিলে ভৰিলা বুদ্ধিৰ সম্পৰ্কে সবে বিষাদ দেখিলা ৰূপৰস গন্ধ স্পৰশ সৰ্বদা বিশিষ্ট আকে সে মানিলা তুমি আপোনাৰ ইষ্ট জৰক আপোন মানি হৰুৱাইলা মোক তাতে কেলভিলা এট মান দুখ সুখ ঈশ্বৰ এইয়া কইলা বিষয়ক সাৰ এতে সুখ ফল দুখ ফল বুন যে আৰ এবে প্ৰাণসখী তুমি মোক যা নহ নিৰ কৈ ককতৰ সংগে মূত ভকতি কৰিও মোক সবে দুৰ্গতি তৰিও মায়াৰ সংগত তুমি যি দুখ লভিলা দেহাক স্বীকাৰ কৰি যাত্ৰী বে নত গৈ লয় আবেহে মুাৰাখনে মহৰ চৰণে আবেহে পকে মোকপা কৰিলা যেন কোনো পুৰুষৰ শৰীৰ অকয়ে তাপো ন চকু এটা কাকৰয়ে মুখৰ অবিম্বক যেন দৰ্পণে ৰাখিলা এইমতে তুমি অবিদ্যাত বন্দী ভৰিলা বিদ্যা পাতি পৰমাত্মা প্ৰকাশে অমল দাঁত পুৰি তুমি খঙে গৈ লাত এইমতে জীৱক যে ঈশ্বৰে বুজালা জীৱেতে বেয়া পোনাৰ স্বৰূপ কপালা প্ৰকৃতি সংগৰ জ্ঞান গুচিলা নিশে ক যেন ভৈলন্তুজনে গোচৰ হৰিলা গুণ্ডা ডেকা পৰম গ্ৰহণ মহাসুন্দৰ আছিল হৰি ভকতক বিষ্ণু সমে আৰাধিল ভকতসকলে জাত কৰিলা উপকাৰ হে ন জানি সৰ্বজন জীয়ালা শক পৰিলত বান্ধি হৰি